কেনেকুৱা আলোচনা হল আজি বৈঠকত? আমাৰটোতো এটা জেনেৰেল এক্সাৰচাইজ আছিল, যিহেতু অহাকালি নিৰ্বাচন আছে, আজি এটা মক ড্ৰিল আছিল, আমি আগতেও মক ড্ৰিল কৰিছোঁ, আজি এটা ফাইনেল মক ড্ৰিল এটা কৰা হ'ল আৰু অহাকালি ৰাতিপুৱা 8 বজাৰ লগে লগে আমি সকলোৱে ইয়াতে সন্মিলিত হ'ম আৰু ইয়াৰ পৰা ব্ৰেকফাষ্ট কৰি ইয়াতে ৰাতিপুৱাৰ ভোজন কৰি ইয়াৰ পৰা আমি একেলগে গোটেইবিলাক একেলগে লং মাৰ্চ কৰি হললৈ যাম, চেণ্ট্ৰেল হললৈ যাম আৰু একেলগে ভোট দিম। তেওঁলোকৰ ষ্ট্ৰেটেজি মতে যাব, আমি আমাৰো ভোট পৰিব, তেওঁলোকৰো ভোট পৰিব, তেওঁলোকৰ প্ৰত্যেকজন লিডাৰছে, তেওঁলোকৰ প্ৰত্যেকটো কেডাৰে বাৰম্বাৰ আপোনালোকৰ ইলেক্ট্ৰনিক আৰু প্ৰিণ্ট মিডিয়াৰ জৰিয়তে বাৰ বাৰ তেওঁলোকে চিঞৰি চিঞৰি কৈ আছে যে তেওঁলোকৰ 15টা ভোট একেলগেই ৰিপুণ বৰাৰ পক্ষত পৰিব আৰু আমাৰকেইটাও পৰিব, গতিকে পৰাৰ পিছত আমাৰ কেণ্ডিডেট জিকিব, গতিকে প্ৰত্যেকে ভোটটো তাতে দিব। কিবা এটা মেটাৰ লৈ সৰু কথা এটা লৈ অলপমান ইফাল ইফাল হৈছে, সেইটো কথাটো বেলেগ, কিন্তু ভোট দিয়াৰ ক্ষেত্ৰত সকলো পক্ষ, অপজিচনৰ সকলো পক্ষ একমত, ভোট দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ আগত ডিমত কোনো প্ৰকাশ কৰা নাই। থেংক ইউ।